দেউতা, তোমাৰ বাবে মই জীৱন পাইছিলোঁ। তুমিয়ে মোৰ সুখ দুখ সকলো আছিলা। তোমাৰ বাবে আগবাঢ়িছিলোঁ মই জীৱনৰ যাত্ৰা। দুখত কাতৰ হ'লে তুমি হৈছিলা দোষী। মোৰ বাবে তুমি সদায় মৰমৰ দেউতা আছিলা। কিন্তু হঠাৎ তুমি মোৰ জীৱনৰ পৰা বহু দূৰলৈ আঁতৰি গলা। নিশাৰ তৰাবোৰৰ মাজত তোমাক বিচাৰি ফুৰো, দেউতা দেউতা বুলি। মানুহে কয় মানুহ মৰাৰ পাছত হেনো আকাশৰ তৰা হয়, কিন্তু কতা তোমাকতো মই এদিনো বিচাৰি নাপালো আকাশৰ তৰাবোৰৰ মাজত। মই বুজি পাওঁ দেউতা, মানুহ কেতিয়াও আকাশৰ তৰা নহয়। তুমি সদায় মোৰ বাবে হৃদয়ত উজ্জীৱিত হৈ থাকিবা। মোৰ আজিও সেই দুখৰ দিনটো মানস পটত ভাহি আহে। তোমাৰ ৰোগত ভৰি মালিচ কৰি তোমাৰ কাষতে মই টোপনি গৈছিলোঁ। তোমাৰ ৰোগ বেছি হোৱাত তোমাক চিকিৎসালয়লৈ লৈ গৈছিল। কেইদিনমানৰ পাছত তুমি ঘূৰি আহিছিলা। আনন্দতে তোমাৰ কাষলৈ দৌৰি গৈছিলোঁ, কিন্তু বাহিৰত যে তুমি চিৰদিনৰ বাবে শুই আছিলা সেয়া বুজা নাছিলোঁ। সৰু হৈ আছিলোঁ বাবে হয়তো বুজি পোৱা নাছিলোঁ মৃত্যু কি। কিন্তু তোমাক হেৰুৱাৰ বেদনাত বহুত কান্দিছিলোঁ। কাৰোৰ বুজনি ল'ব নোখুজিছিলোঁ। অবুজন হৈছিলোঁ মই। ভগৱানক তেতিয়া বহুত বেয়া পাইছিলোঁ তোমাক আমাৰ পৰা কাঢ়ি নিয়াৰ বাবে।